অসমৰ পৰা বলিউড নহয় হলিউডক টক্কৰ দিলে তোৰ নাম দত্তৰাম ধৰি আহিছো ন তেনেহ'লে এণ্ট্ৰিটো দিয়ে দিছো হেল্ল' ৰাইজ আছে এতিয়া ব্লগটো আগবঢ়াম বৰ্তমান আজি ছেকেণ্ড ডে মানে আমাৰ অৱতৰণ ফিল্মৰ 22 তাৰিখ আজি আৰু সিহঁতে শুয়ে আছে সেইটো দীপাংকৰ সেইটো নীতিশ চিনাকি নিদিওঁ আৰু ভেল্টি আছে পূৰা ই বাৰু উঠিলে ই ঠিক আছে বাকী আজি বৰষুণে পালে আমাক বৰষুণটো চাই আছোঁ আমাৰ নাই দেখোন ইয়াক এতিয়া খুৰি আৰু এইফালে বৰষুণ মানে আজি কি হয় ঠিক নাই আৰু বৰষুণে পালে বাকী ইয়াক খুৰি আৰু টিকলোঁ আজি 22 তাৰিখ যিহেতু বৰষুণে পালে এতিয়া বৰষুণত হেভি লছ আৰু কিছুমানৰ আজি বিশেষকৈ খেতিয়কসকলৰ লছ এইটো সময়ত ধান পকে আৰু ধান পকাৰ সময়ত এতিয়া বৰষুণ আহে এই অৱতৰত বৰষুণ আহিল আৰু এতিয়া এইবিলাক গ্ল'বেল ৱাৰ্কিং গছ কটা এইবিলাকৰ কাৰণে এইবিলাক হৈ আছে আৰু আমাৰো আজি প্ৰব্লেমেই হৈ গ'ল বৰষুণৰ কাৰণে আজি ছেকেণ্ড শ্ব' আছিল 22 তাৰিখ আছিল আৰু এনেকৈ ৰৈ থাকিব লগা হৈছিল কিন্তু আৰু জোন মোবাইল পিটি আছে সিহঁতে তাকো দেখিছে আৰু টোপনি মাৰকা মানুহ এতিয়া চাওঁ কি হয়গৈ এতিয়া ছাৰ আহিছে এতিয়া দাঁত চতেৰি কৰি দাঁত দাঁত ঘঁহি আহিছে ন ঠিক আছে ব্লগ বনাই আছো এইটো ঠিকেই আছে বাৰু যিহেতু আজি ছেকেণ্ড ইয়েৰ শ্ব' আপোনালোকে গম পাইছে আমাৰ ইয়াতে প্ৰজেক্টৰ ফিটিং কৰে কম্পিউটাৰ লেপটপ এইটো ফিটিং কৰে আৰু তাত এখন যিখন স্ক্ৰীণ দেখিছে এই স্ক্ৰীণখনতে গোটেইটো মানে চিনেমাখন প্ৰদৰ্শিত হয় সেইবাবে দীপাংকৰ হত আহি পাইছেহি লগতে আৰু আমাৰ টীমটো আহি উপস্থিত হৈছেহি আজি ৰাতিপুৱাই গৈছিলোঁ বৰষুণ দি আছে এতিয়া বৰ্তমান আমাৰ টিকেট কৰ্ণাৰ মুকলি কৰি দিয়া হোৱা নাই অলপ পিছতে আমি টিকেট কৰ্ণাৰত মুকলি কৰি দিয়া হ'ব আৰু তাৰপিছতে আমাৰ এই যিটো শ্ব' ফাৰ্ষ্ট শ্ব' ৰাতিপুৱা যিটো 11টা বজাত আমি শ্ব' দিছোঁ সেই শ্ব'টো ৰেডি হ'ব আজি ব্লগটো মই এনেকৈ কণ্টিনিউ কৰি গৈ থাকিম ছেকেণ্ড ডে এনাউন্সৰ কাৰণে আমি এয়া বস্তু ৰেডি কৰিলোঁ এয়া হিমাক্ষী খুৰা আছে দীপাংকৰ আৰু এইবোৰ নিৰ্দেশটো কৰি আছে গতিকে মাইকৰ যিটো মানে এনাউন্স হ'ব সেইটোৰ কাৰণে বাকী কিছুমান কাম আছে ইয়াৰ নাট্যমন্দিৰৰ কৰ্মীসকলে কৰিব লাগে কিন্তু একো নাই আমি কৰি দিছোঁ বাকী ইয়াত বিস্কুট ফেক্টৰী নহয় বিস্কুটৰ দোকান আজি বহে আজি টিভি এটা ইয়াত দি থোৱা হৈছে দৰ্শকসকলৰ মনোৰঞ্জন তথা এণ্টাৰটেইনমেণ্টৰ কাৰণে এয়া আছিল দিনৰ দৃশ্য নলবাৰী নাট্যমন্দিৰৰ 22 নৱেম্বৰৰ ইয়াৰ দৃশ্য আছিল কিছুমান ফুটেজ আছিল যিবোৰ পৰ্দাৰ আঁৰৰ ফুটেজ বুলি ক'লেও ভুল নহয় এতিয়া আপোনালোকক দেখাম কিছুমান ৰাতিৰ ফুটেজ অৰ্থাৎ দৰ্শকৰ কিছুমান ফিডবেক আপোনালোকক দেখাবলৈ চেষ্টা কৰিম এতিয়া টেৰিফিক হয় আৰু অসমীয়া চিনেমাৰ এটা নতুন ইতিহাস বুলি আমি ক'ব বিচাৰোঁ অৱতৰণ চিনেমাখন অসমৰ ফাৰ্ষ্ট ছায়েঞ্চ ফিকশ্যন মুভি হয় আৰু আজি আপোনালোকে চালে শ্ব'টো আপোনালোকৰ কেনেকুৱা লাগিলে অসমত আগতে এনেকুৱা চিনেমা পাইছিল নে বাৰু ইয়াৰ আগতে এনেকুৱা চাই পোৱা নাই আমি ধৰক অসমত এনেকুৱা এখন ফাৰ্ষ্ট পাইছোঁ অসম নহয় নৰ্থ ইষ্টতে ফাৰ্ষ্ট পাইছোঁ বা নতুনত্বই আছে গোটেইখিনি বেছিভাগ যিহেতু আমাৰ আগতে চিনেমা চাইছিলোঁ যদিও এনেকুৱা এখন আপটু ডেট চিনেমা চোৱা নাছিলোঁ অসমীয়া হলিউডত দেখিছিলোঁ
আজি আমার অসমীয়া বলছবি ইমানখিনি আপলোড হওয়ার কারণে ভাল লাগিছে আর সেয়া আর আমি ধরক মার্ভেল ডিসি চাও ইয়ারপরা অসমেরপরা এনেকা সিনেমা চাই অল্প ভাল লাগিছে আমি তর্ক করব পারিম আর সচাকে অসমৰপৰা বলিউড নহয় হলিউডক টক্কৰ দিলে তোৰ নাম দত্ত আমি খুব মানে কি আৰু আশাবাদী সমগ্র অসমবাসী এই চিনেমাখন চাব লাগে ঠিক আছে বহুত ভাল লাগিল চাই আপোনাৰ মানে মানৱ সভ্যতাৰ এডভান্স টেকনলজিৰ পৰা আমাৰ কেনেকুৱা ধৰণৰ কি হ'ব পাৰে বা ইন ফিউচাৰ কি হ'বলৈ গৈ আছে তাৰ আমি সম্যক জ্ঞানখিনি এইখন চিনেমাৰ পৰা পাইছোঁ এনেকুৱা চিনেমা লাগে অসমীয়া ইণ্ডাষ্ট্ৰীত লাগে হ'ব লাগে নে এনেকুৱা ইয়াৰ ছেকেণ্ড পাৰ্টটো হ'ব লাগে এনে হ'বই লাগে এইখন হ'বই লাগে এনেকুৱা কিন্তু নিঃসন্দেহে দ্বিতীয় পাৰ্টলৈ মই স্বাগতম জনাইছোঁ নৱপ্ৰজন্মই আমাৰ চিনেমাখন আঁকোৱালি লয় তেতিয়াহ'লে দ্বিতীয় নহয় তৃতীয় ওলোৱাটো অসুবিধা নহয় আপোনালোকে দ্বিতীয় পাৰ্টটো বিচাৰেনে বাৰু নিশ্চয় বিচাৰোঁ কাৰণ এনেকুৱা মানে চিনেমাখনৰ পৰা বহুত শিকিব লগা বহুত কথা আছে যোন ইন জেনেৰেলি য'ত আমি বিচাৰি নাপাওঁ তো ইয়াতে বহুত কিবা কিবি শিকিব লগা বস্তু আছে তো সকলো মানুহ আহক চাওক চিনেমাখন উপভোগ কৰক ভাল লাগিছে এখন নিশ্চয় সুন্দৰকৈ উৎকৃষ্ট মানৰ চিনেমা একদম কল্পবিজ্ঞান ভিত্তি একদম ফাৰ্ষ্ট ক্লাছ চিনেমা অসমীয়া চিনেমা এনেকুৱা ধৰণৰ আগতে কেইদিন হোৱা নাছিল মই জনা হোৱা নাছিলোঁ শুনিছোঁ আপুনি অলপমান চালে মই সঁচাকৈ এখন চিনেমা ভাল পালোঁ মোৰ এতিয়া 60 বছৰ বয়স হ'ল কিন্তু এনে চিনেমা দেখা নাছিলোঁ মই সৰু ধাপাবাজি চিনেমাত কৰি এইখন চিনেমা বহুত ভাল হৈছে আৰু যাতে মানে পুনৰ্জন্মৰ নিচিনা এই চিনেমাখন হ'ব লাগে সেইখিনি মই ক'ব লাগে ধন্যবাদ সবচে ভাল লাগিছে কি মানে অসমীয়া চৰিত্ৰটো ক'তো হেৰুৱা নাই যদিও ইয়াক হলিউডৰ নিচিনাকৈ নিৰ্মাণ কৰা হৈছে অসমৰ পৰা গোটেই অসমীয়া আমি সমাজখন দেখি আছোঁ ইয়াতে আৰু পৰৱৰ্তী সময়তো নিশ্চিতভাৱে মই ভাবোঁ দত্তই এনেকুৱা চিনেমাৰ ট্ৰেণ্ডটো অসমীয়াত তেখেতে ধাৰাবাহিকভাৱে কৰাটো ভাল আৰু হয় আজি অৱতৰণ ছবিখন চালোঁ আচলতে এক দুঃসাহ হৈ কাম কৰিছে পৰিচালকে আজি অসমীয়া চলচ্চিত্ৰখনে আমাৰ ইমানখিনি আপ টু ডেট মানে হোৱাৰ কাৰণে আমি অসমীয়া হিচাপে গৌৰৱান্বিত চাই থকা অৱস্থাত এনে লাগিছে সিপাৰ পৰা আৰম্ভ কৰি ইমান শিখৰলৈ গতি কৰিছে অকণো জটিলতা পৰা নাই সুন্দৰ কৰিছে গ্ৰাম্য পৰিৱেশ বিচ্ছিন্ন হোৱা নাই সিপাৰ পৰা বিচ্ছিন্ন হোৱা নাই অসমীয়া ভাষাৰ তাৰ পৰা বিচ্ছিন্ন হোৱা নাই বিজ্ঞান প্ৰযুক্তি তাৰ পৰা বিচ্ছিন্ন হোৱা নাই কলা আৰু বিজ্ঞান কল্পবিজ্ঞান ইমান সুন্দৰ সমাহাৰ মই প্ৰথমবাৰৰ কাৰণে প্ৰত্যক্ষ কৰিছোঁ যথেষ্ট ভাল পাইছোঁ পৰিচালকলৈ অশেষ ধন্যবাদ জনাইছোঁ যিসকল ইয়াৰ লগত জড়িত আছে তেখেতসকললৈ যথেষ্ট সন্মান জনাইছোঁ কৃতজ্ঞতা স্বীকাৰ কৰিছোঁ এনেই ছবিয়ে মানুহৰ মাজত নিঃসন্দেহে আদৰ গ্ৰহণ কৰিব মই বিশ্বস্ত হয়তো আমাৰ যিসকল দৰ্শক আছে তেখেতসকলে প্ৰথম অৱস্থাত বুজাত অকণমান কঠিন হ'ব পাৰে এটা নতুন টেষ্ট অসমীয়া চিনেমাৰ এটা নতুন টেষ্ট গতিকে কঠিন হ'ব পাৰে তেখেতসকলৰ কাৰণে কিন্তু অকণমান সময় চোৱাৰ পিছত আমি প্ৰত্যেকেই বিচাৰি উলিয়াব পাৰিম অতীত বৰ্তমান আৰু ভৱিষ্যতৰ এক যুগ সন্ধি যেন অৱতৰণ ছবিখন ধন্যবাদ আছে ইয়াৰ পৰা মানে চিনেমাখনৰ পৰা শিকা এটা বস্তু মানে ভাল বস্তু এটা আছে আমাৰ পৰিৱেশটো মানে প্ৰদূষণমুক্ত কৰি ৰখাৰ মানৱ জাতিৰ মানে যিটো আমি মানৱ জাতি যিটো পথত আগুৱাই গৈ আছোঁ এই পথত আগুৱাই গ'লে আৰু আমি বেছিদিন মানে মানে আজি যিটো ষ্টেজত আছোঁ ষ্টেজত বেছিদিন থাকিব নোৱাৰিম আৰু শেষত মানে চাই ভাল লাগিল আৰু সময়তো এই ধাৰাটো আমি ৰখাটো উচিত আমাৰ টক্কৰ এতিয়া হলিউডৰ লগত